ধনৰ অভাৱত জলসম্পদ বিভাগে কাম সম্পূৰ্ণ কৰিব পৰা নাই 58 খনকৈ আঁচনিৰ। নিজৰ পুঁজিৰে বাধ্য হৈ কাম চলাবলগীয়া হৈছে ঠিকাদাৰে। এছিয়া মহাদেশৰ দ্বিতীয় বৃহৎ আঁচনি জলসিঞ্চন আঁচনিৰ নামত 50 বছৰে লুণ্ঠন চলাই ফুপুলাচৰ বুদঙৰ দৰে মথাউৰ নিৰ্মাণ আৰু সবলীকৰণৰ আঁচনিসমূহ সম্পূৰ্ণ কৰিবলৈ এতিয়া ধন নাই জলসম্পদ বিভাগত। দৈনিক জনমভূমিৰ তথ্য অনুসৰি 2019-20 বৰ্ষতে পূৰ্বৰ চৰকাৰৰ কাৰ্যকালত ৰাজ্য চৰকাৰে আবণ্টন দিয়া SDRF শিতানৰ 58খনকৈ আঁচনিৰ প্ৰায় কেইখনৰ আদায় নোহোৱা ধন এই পৰ্যন্ত দিবলৈ সক্ষম হোৱা নাই জলসম্পদ বিভাগে। ফ্লাড ড্ৰিল আৰু MNR শিতানতহে সৰু সৰু আঁচনিৰ কাম চলি থকাৰ তথ্য প্ৰকাশ পাইছে। ৰাজ্য চৰকাৰে অধিক গুৰুত্ব দি অহা SDRF আঁচনিসমূহৰ ক্ষেত্ৰত পৰ্যাপ্ত পৰিমাণৰ ধন মুকলি কৰি দিব নোৱাৰাৰ ফলত 58খন আঁচনিৰ ভিতৰত কোনো এখন আঁচনিৰ কামেই এই মুহূৰ্তত 100% সম্পূৰ্ণ হৈ উঠা নাই। সেইবাবে কোনো এখন জিলাৰ উপায়ুক্তই চৰকাৰক এই বিষয়ত প্ৰতিবেদন দাখিল কৰিবলৈ সক্ষম হোৱা নাই। উল্লেখযোগ্য যে সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰৰ কাৰ্যকালত মথাউৰিসমূহ অধিক শক্তিশালী কৰি নিৰ্মাণ কৰাৰ বাবে SDRF শিতানত 58খনকৈ আঁচনি গ্ৰহণ কৰা হৈছিল। কাৰণ তেওঁৰ কাৰ্যকালত সৰ্বাধিক গুৰুত্ব দিয়া আঁচনিকেইখনে আছিল SDRF আৰু SOPD আঁচনি। সেই সময়ৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্তক বিষয়টো গুৰুত্ব সহকাৰে লৈ আঁচনিসমূহ খৰতকীয়াকৈ সম্পন্ন কৰাৰ বাবে সেই সময়ৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেখেতক আহ্বান জনাইছিল। কিন্তু দুৰ্ভাগ্যজনকভাৱে তেতিয়াই হাতত লোৱা আঁচনিসমূহৰ কাম আৰম্ভ কৰাৰ পাছতে ৰাজ্যত কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ঘোষণা কৰা লকডাউন আৰম্ভ হোৱাত নিৰ্মাণৰ কাম কাজত ব্যাঘাত জন্মে। ইয়াৰ ভিতৰত প্ৰায়কেইখন আঁচনিয়ে জিঅ' বেগেৰে নিৰ্মাণ কৰিব লগা আছিল যদিও লকডাউনৰ বাবে গুজৰাট আৰু নয়দাৰ পৰা জিঅ' অহাত বাধা জন্মে। পৰৱৰ্তী সময়ত আঁচনিসমূহৰ কাম কাজ আৰম্ভ হয় যদিও পুঁজিৰ অভাৱত কাম কাজ সামুকীয়া গতিৰে আগবাঢ়ে। কিন্তু এতিয়া নৈৰ পানী বৃদ্ধি হোৱাত আৰু পুনৰ লকডাউন আৰম্ভ হোৱাত অধিক স্থবিৰ হৈ পৰিছে নিৰ্মাণৰ কাম কাজ। বিগত 5 বছৰত খহনীয়া প্ৰতিৰোধৰ নামত ফ্লাড মেনেজমেণ্ট প্ৰগ্ৰেম শিতানত ধাৰ্য কৰা হৈছিল মাত্ৰ 2,382 কোটি টকা, বিপৰীতে অসম চৰকাৰে ব্যয় কৰিছিল 1,201 কোটি টকা। বান প্ৰতিৰোধৰ বাবে কেন্দ্ৰৰ NDRF আৰু SDRFৰ পুঁজিৰ পৰাও 4 বছৰ ধৰি বঞ্চিত হৈ আহিছিল অসম। আনহাতে বিগত বৰ্ষত মথাউৰি মেৰামতিৰ বাবে আবণ্টন দিয়া হৈছিল 65 কোটি টকা, কিন্তু সেই টকাৰ মাত্ৰ 2 কোটি টকাহে মুকলি কৰি দিয়া হ'ল আজি পৰ্যন্ত। বিগত 7 বছৰ ধৰি মথাউৰি মেৰামতিৰ বাবে আবণ্টিত ধনৰ 120 কোটি টকা আজিও অনাদায় অৱস্থাত। SDRFৰ লগতে SOPD শিতানৰ কেইবাখনো আঁচনিৰ কাম এতিয়া চলি আছে যদিও পুঁজি নোহোৱাৰ বাবেই এই পৰ্যন্ত সম্পূৰ্ণ হৈ উঠাত ব্যাঘাত জন্মিছে। অসমৰ বানপানী সমস্যাৰ স্থায়ী সমাধানৰ প্ৰতি লক্ষ্য ৰাখি একোটা মথাউৰি পথলৈ উন্নীত কৰাৰ বাবে পূৰ্বৰ চৰকাৰে গ্ৰহণ কৰা আঁচনিসমূহ সম্পূৰ্ণ হ'বলৈ আৰু কিমান মাহ বা বছৰৰ প্ৰয়োজন হ'ব? পানী যোগান আঁচনিৰ মেৰামতি পুনৰ নিৰ্মাণৰ নামত বছৰি কোটি কোটি টকাৰ অপচয় কৰাৰ পাছত এতিয়া মথাউৰি নিৰ্মাণৰ বাবে পুঁজিৰ আবণ্টন দিবলৈ ৰাজভঁৰাল খালী হৈছে নেকি? এই প্ৰশ্নই এতিয়া সচেতন মহলকো জোকাৰি গৈছে।